নমস্কাৰ, ৱেলকাম টু চাবেবিজ কিচেন। আজি আহকচোন, তন্দুৰ নোহোৱাকৈ ঘৰত তন্দুৰী চিকেন বনাওঁ। বহুত মন গৈ আছিলে, আজি আমাৰ ফ্ৰাইডে, খুব ভাল পাওঁ কাৰণ শনিবাৰ দেওবাৰ কাম নাথাকে। ঘৰত ল'ৰা ছোৱালীকেও খাই ভাল পায়, আপোনালোককো দেখাওঁ কেনেকৈ আমি ঘৰত বনাওঁ। যদি আমাৰ ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব। আহকচোন চাওঁ। তন্দুৰী চিকেন খাই খুব ভাল লাগে। আগতে যেতিয়া বনাব নাজানিছিলোঁ, ভাবি থাকোঁ কেনেকৈনো ঘৰত বনাব পৰা যাব। এবাৰ শিকিলোঁ, তাৰপিছত ঘৰত ট্ৰাই কৰিলোঁ, খুব ভাল হ'ল খাবলৈ। তাৰপিছৰ পৰা মাজে মাজে বনাই খাই থকা হ'লোঁ। ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। ইয়াৰ বাবে আমাক লাগিব এবাটি দৈ, আদা আৰু নহৰুৰ পেষ্ট 1 চামুচ, 3 চামুচ নেমুৰ ৰস, 3 চামুচমান বাটাৰ, তন্দুৰী মছলা 2 টিস্পুন, ধনিয়াৰ পাউডাৰ 1 টেবুল স্পুন, ৰঙা জলকীয়াৰ পাউডাৰ আপুনি সোৱাদ অনুসৰি ল'ব, মই 1 টিস্পুন লৈছোঁ, গৰম মছলা পাউডাৰ 1 টিস্পুন, ৰঙা ফুড কালাৰটো লৈছোঁ, আৰু লাগিব সোৱাদ অনুসৰি নিমখ আৰু 3 টেবুল স্পুন তেল। তেল মই ৰিফাইন অইল ব্যৱহাৰ কৰিছোঁ। মাংস মই 4টা লেগ পিচ ব্যৱহাৰ কৰিছোঁ। প্ৰথমে মাংসখিনি এনেদৰে ৰেপি ল'ব। এনেকুৱাকৈ কৰিলে মছলাখিনি ভালকৈ সোমাই যায় আৰু খাবলৈ আৰু বেছি সোৱাদ হয়। প্ৰথমতে গোটেইখিনি শুকান মছলা ল'ব আৰু তাত দৈখিনি মিহলাই দিব। ফুড কালাৰটো ভিডিঅ'ত দেখুওৱাৰ দৰে অলপমানহে ল'ব। তাত আপুনি সোৱাদ অনুসৰি নিমখ মিহলাই দিব আৰু তাৰপিছত গোটেইখিনি ভালদৰে মিক্স কৰি পেলাব। আদা নহৰু পেষ্টখিনিও তাত মিহলাই দিব। এইবাৰ এই মছলাখিনিত আমি চিকেনখিনি মেৰিনেট কৰিবলৈ আৰম্ভ কৰিম। ভালদৰে হাতেৰে এনেদৰে আপুনি চিকেনখিনিত মছলাখিনি লগাই পেলাব। একেবাৰে শেষত অকণমান নেমুৰ ৰস চেপি আকৌ ভালদৰে গোটেইখিনি মিহলাই পেলাব। দৈখিনি যদি বেছি টেঙা হয় তেনেহ'লে নেমুৰ ৰস নিদিলেও হয়। এই চিকেনখিনি এতিয়া মই 10-12 ঘণ্টালৈকে ফ্ৰিজত মেৰিনেট হ'বলৈ থৈ দিম। আপুনি অলপ কম সময়ৰ বাবেও মেৰিনেট কৰিব পাৰে, কিন্তু 10-12 ঘণ্টাত হ'লে চিকেনখিনি বেছিকৈ ছফ্ট হয়। 10-12 ঘণ্টাৰ পিছত এনেকৈ ফ্ৰাই পেন এখনত চিকেনখিনি আমি লাহে লাহে মিডিয়াম ফ্লেমত দুইফালৰ পৰা সিজাবলৈ আৰম্ভ কৰিম। নন ষ্টিক ফ্ৰাই পেন হ'লে ভাল হয়, নহ'লে মছলাখিনি লাগি লাগি ধৰিব। এনেকৈ মিডিয়াম ফ্লেমত মাংসখিনি সিজিবলৈ আপোনাৰ 25-30 মিনিট লাগিব। মাজে মাজে এনেদৰে মাংসখিনি ওলোটাই পোলোটাই থাকিব যাতে চবফালৰ পৰা ভালদৰে সিজি যায়। ভিডিঅ'টোত দেখুওৱাৰ ধৰণে এনেদৰে বাটাৰ অলপমান চিকেনখিনিৰ ওপৰত ব্ৰাছ কৰি দিব। বাটাৰ লগাই থাকিলে চিকেনখিনি খুব ছফ্ট হয়। এয়া চিকেনখিনি গোটেইখিনি ভালকৈ সিজি গ'ল। চিকেনখিনিৰ স্মকি ফ্লেভাৰটো পাবৰ কাৰণে আমি এবাৰ জুইৰ ওপৰত এনেদৰে
চিকেনখিনি অলপ অলপকৈ জ্বলাই দিম। চিকেনখিনি জ্বলাবৰ সময়ত চাব, বাটাৰ লগাই থোৱাৰ কাৰণে মাজে মাজে জুইখিনি ভম ভমকৈ জ্বলি আহিব, সেইবাবে অকণমান সাৱধান হ'ব আৰু দূৰৰ পৰা ধৰিব। তাৰপিছত এয়া চাওক, চিকেনখিনি ৰেডি হৈ গ'ল। এইবাৰ পৰিৱেশন কৰাৰ সময়, পৰিৱেশন কৰিবলৈ আপুনি চিকেনৰ ওপৰত অকণমান চাট মচলা দি দিব পাৰে, অলপমান নেমু ৰসো চেপি দিব পাৰে। এনেদৰে অলপ বাটাৰো ব্ৰাছ কৰি দিব, তেতিয়া খাওঁতে বাটাৰৰ সুন্দৰ গোন্ধটো আহিব। অলপমান পদিনাৰ চাটনিও বনাই ল'ব পাৰে। তাৰপিছত নিজৰ পৰিয়ালবৰ্গ বা বন্ধুবৰ্গৰ লগত তন্দুৰী চিকেনৰ আনন্দ ল'ব। যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব, আৰু লগতে বেল আইকনটো দবাই দিব, তেতিয়া আমাৰ নতুন ৰেচিপি আপলোড কৰিলে আপোনালোকে গম পাই থাকিব। অতি সোনকালে পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ। তেতিয়ালৈকে বাই বাই।